অসম স্কুল টেক ইনফোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু শিক্ষা সেতু এপত কেনেকৈ ষ্টাফ এটেণ্ডেন্স দিব লাগে তাৰ বাবে এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। যিহেতু ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন তৰফৰ পৰা আপোনালোকৰ আগত এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন বা অৰ্ডাৰ আহিছে, তাত কোৱাই হৈছে স্পষ্টকৈ ডেইলি এটেণ্ডেন্স ট্ৰেকিং অফ টিচাৰ এণ্ড ষ্টুডেণ্ট থ্ৰু শিক্ষা সেতু পৰ্টেল। মানে এতিয়াৰে পৰা কি কৰিব লাগিব, শিক্ষা সেতু পৰ্টেলৰ পৰা বা যোগেদি আমি ষ্টাফ আৰু ষ্টুডেণ্টৰ এটেণ্ডেন্স ল'ব লাগিব। যিহেতু বিভিন্ন বিদ্যালয় ষ্টুডেণ্টৰ এটেণ্ডেন্সটো এতিয়া অনলাইন অৰ্থাৎ শিক্ষা সেতু এপৰ জৰিয়তে লৈছে, তো ইয়াতে স্পষ্টকৈ কৈছে 1 অক্টোবৰ তাৰিখৰ পৰা এই শিক্ষা সেতু এপত ষ্টুডেণ্ট আৰু ষ্টাফৰ এটেণ্ডেন্সটো লোৱাটো বাধ্যতামূলক বুলি ইয়াত উল্লেখ কৰি দিলে। শিক্ষা সেতু এপত টিচাৰ এটেণ্ডেন্স কেনেকৈ লৈ আপোনালোকে প্ৰথমতে এইটো শিকি লওক। প্ৰথমতে আপুনি শিক্ষা সেতু পৰ্টেলত যাব, ক্লিক কৰিব, তাত গৈ স্কুল লগ ইন হ'ব, লগ ইন ইউজাৰ আই ডি বা ইউজাৰ নেম যিটো আমি ইউডাইছ কোড বুলি কওঁ আৰু পাছৱৰ্ড দিয়ে আপোনালোকে প্ৰথমতে লগ ইন হৈ ল'ব। এইখিনিতে আপোনালোকক এটা কথা কৈ থৈ দিওঁ, যদি আপুনি ষ্টুডেণ্ট এটেণ্ডেন্স কেনেকৈ ল'ব লাগে বা ষ্টুডেণ্ট গ্ৰুপ এটেণ্ডেন্স কেনেদৰে ল'ব লাগে যদি সেইটো কথা আপোনালোকে অৱগত নহয় তেতিয়াহ'লে আপুনি ডিছক্ৰিপশ্যনত গৈ আপুনি ভিডিঅ'বোৰ চাব পাৰিব কেনেকৈ ষ্টুডেণ্ট এটেণ্ডেন্স লোৱা যায়। আপোনালোকৰ যেতিয়া আপুনি শিক্ষা সেতু পৰ্টেল খুলিব তাত কিমানটা টিচাৰৰ নাম ৰেজিষ্টাৰ আছে সেইটো স্পষ্টকৈ ওলাব। ইয়াত 19টা টিচাৰৰ নাম ৰেজিষ্টাৰ হৈ আছে। ইয়াত কি হৈছে, টোটেল ষ্টাফ আছে 19 কিন্তু এটেণ্ডেন্স কি হৈ আছে, প্ৰেজেণ্ট কিমান আছে, 0 দেখাই আছে। অৰ্থাৎ এই বিদ্যালয়ে কি কৰিছে, শিক্ষা সেতু এপৰ জৰিয়তে এটেণ্ডেন্স লোৱা নাই। এতিয়া আপুনি শিক্ষা সেতু পৰ্টেলত ষ্টাফ এটেণ্ডেন্সটো হৈছে নাই হোৱা সেইটো চেক কৰিব পাৰে। এটেণ্ডেন্স ল'বলৈ হ'লে আমি শিক্ষা সেতু এপত যাব লাগিব, গতিকে আহক আমি শিক্ষা সেতু এপলৈ যাওঁ। আপোনালোকে শিক্ষা সেতু এপত লগ ইন হোৱাৰ পিছত ইয়াতে আপুনি প্ৰথমতে পাব ষ্টাফ এনৰোলমেণ্ট। তো আমাৰ বিদ্যালয় যিহেতুকে ষ্টাফ এনৰোলমেণ্ট কিমান আছে তাৰ লিষ্টটো ইয়াত ধুনীয়াকৈ ওলাই থাকিব, ঠিক আছে। আৰু এই গোটেই লিষ্টখিনি যিহেতু ইয়াত গ্ৰীণ টিক দেখা আছে বা গ্ৰীণ টিক দেখাই আছে তাৰমানে গোটেই ষ্টাফৰ যিটো ফটো ভেৰিফিকেশ্যন সেইটো অলৰেডি কৰি থোৱা আছে। যদি এতিয়াও আপোনালোকৰ বিদ্যালয়ত কোনোবা শিক্ষক শিক্ষয়িত্ৰীৰ যদি ফটো এনৰোলমেণ্ট হোৱা নাই আপোনালোকে এনৰোল হৈ ল'ব লাগিব। আপোনালোকে ইয়াত স্পষ্টকৈ দেখা পাইছে এই গোটেইখিনি হৈছে আমাৰ বিদ্যালয়ৰ ষ্টাফ আৰু গোটেই ষ্টাফৰ কি হৈ আছে, ফটো এনৰোলমেণ্ট ধুনীয়াকৈ হৈ আছে, গতিকে তেওঁলোকে এটেণ্ডেন্স দিব পাৰিব। এতিয়া এটেণ্ডেন্স দিব হ'লে আকৌ বেক কৰাৰ পিছত ইয়াত ষ্টাফ এটেণ্ডেন্স বুলি এটা অপশ্যন ওলাইছে, তাত গৈ আপোনালোকে প্ৰত্যেক ইয়াত দেখিছেনে ষ্টাফটোৰ, মই উদাহৰণস্বৰূপে এই প্ৰথম ইয়াৰ ষ্টাফটোৰ এটা মই উদাহৰণ লৈছোঁ। ইয়াতে আপুনি কি কৰিব লাগিব, ইন টাইম আৰু আউট টাইম, যেতিয়া আপুনি স্কুলত প্ৰথমতে আহিব আপুনি প্ৰথমতে কি কৰিব, শিক্ষা সেতু এপটো খুলিব আৰু ইয়াত যাব। ইয়াত গৈ আপুনি এই আইকনটো ওলোৱাৰ পাছত আপুনি যদি এটেণ্ডেন্স দিব লাগে তো আপুনি ইয়াত কেমেৰা অপশ্যন দেখিছে, আপুনি ফ্ৰণ্ট কেমেৰা বা বেক কেমেৰা অপশ্যন আপুনি যিটো ইচ্ছা আপোনাৰ সেইটো আপুনি কৰি ল'ব পাৰিব। কৰাৰ পিছত আপুনি এই আইকনটোত ইয়াত ক্লিক কৰিব, ক্লিক কৰিলে এনেকৈ ধৰণৰ এটা ইণ্টাৰফেচ ওলাব, আপোনাৰ ফেচটো থাকিব লাগিব আৰু আপুনি আই চকু আপুনি ব্লিংক কৰি থাকিব আৰু যেতিয়া এই গোটেই চাৰ্কেলটো গ্ৰীণ হৈ যাব, গ্ৰীণ হোৱাৰ পিছতহে আপোনাৰ কি হ'ব, এটেণ্ডেন্সটো ভেৰিফাই হ'ব, আপোনাৰ এটেণ্ডেন্সটো আপলোড হৈ যাবগৈ আৰু সেইটো কৰাৰ পিছত আপুনি স্নিক কৰিব আৰু আপোনাৰ অট'মেটিকেলি কি হ'ব, এটেণ্ডেন্সটো আপডেট হৈ যাব আৰু সেই ইন টাইমটো কেইটা বজাত আপুনি ফটো দিছে সেইটো ইয়াত স্পষ্টকৈ ওলাই থাকিব। ঠিক একেধৰণে আপুনি যেতিয়া বিদ্যালয়ৰ পৰা যাব তেতিয়াও আপুনি একেধৰণে ইয়াত আহিব আৰু অহাৰ পিছত এনেকৈ ইয়াত ব্লিংক কৰিব, গ্ৰীণ হৈ যাব, গ্ৰীণ হোৱাৰ পিছত আকৌ আমি আপোনাৰ এটেণ্ডেন্সটো আপোনাৰ আকৌ ভেৰিফাই হৈ যাব, তাৰমানে আপোনাৰ আউট টাইমৰ যিটো এটেণ্ডেন্স সেইটো স্পষ্টকৈ লৈ ল'ব। গতিকে এইধৰণে আপুনি ষ্টাফ এটেণ্ডেন্স দিব লাগিব। ষ্টাফ এটেণ্ডেন্স দিবৰ কাৰণে আপুনি দুবাৰ কিন্তু ইয়াত ক্লিক কৰিব লাগিব, এটা হৈছে ইন টাইম, এটা হৈছে আউট টাইম। এই সৰু ইনফৰ্মেশ্যন দিবৰ কাৰণে ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই আছে, ধন্যবাদ, থেংক ইউ ফৰ ৱাচিং।